5, 4, 3, 2, 1, 0. চন্দ্ৰযান থ্ৰীৰ পিছত ইছৰোৰ পৰৱৰ্তী পদক্ষেপ হৈছে সূৰ্য অভিযান ছান মিছন আৰু এই মিছনৰ নাম দিয়া হৈছে আদিত্য L1। ইছৰোৰ এখন স্পেচ ক্ৰাফ্ট সূৰ্য আৰু পৃথিৱীৰ মাজৰ হেলো অৰ্বিটত অৱস্থান কৰা হ'ব আৰু এই অৰ্বিট পৃথিৱীৰ পৰা 1.5 মিলিয়ন কিলোমিটাৰ দূৰত্বত অৱস্থিত। ইছৰোৱে প্ৰকাশ কৰা অনুসৰি এইখন স্পেচ ক্ৰাফ্টে সূৰ্যৰ বিভিন্ন ধৰণৰ তথ্য অধ্যয়ন কৰিব। ইতিমধ্যে 14 জুলাইত চন্দ্ৰযান 3 প্ৰেৰণ কৰা হৈছে আৰু চন্দ্ৰৰ অতি কাষ পাইছেগৈ এই চন্দ্ৰযান 3। অহা 23 আগষ্টত চন্দ্ৰযান 3 চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাৰ সম্ভাৱনা আছে আৰু ইয়াৰ সফলতাৰ পিছতে ইছৰোৰ নেক্সট পদক্ষেপ হ'ব ছান মিছন। উল্লেখযোগ্য যে ইছৰোৰ চন্দ্ৰযান 3ৰ সফলতা চাবলৈ অকল ভাৰতৰে নহয় বিশ্বৰ বিজ্ঞানীসকলেও যেন অধীৰ আগ্ৰহেৰে এতিয়া অপেক্ষা কৰি আছে।